বিভিন্ন স্থানত ভক্তিপূর্ণভাবে লক্ষ্মী পূজা পালন। বুধবাৰে ৰাজ্যৰ ভিন্ন প্ৰান্তৰৰ লগতে ডিব্ৰুগড় জিলাৰ বৃহত্তৰ টেঙাখাত অঞ্চলৰ বহুতৰ ঘৰে ঘৰে আৰু নামঘৰসমূহত ৰাজহুৱাকৈ ভক্তিপূৰ্ণভাৱে ধন আৰু ঐশ্বৰ্যৰ দেৱী আই লক্ষ্মীৰ পূজা অথবা লক্ষ্মী সবাহ পালন কৰা দেখা যায়। এই উদ্দেশ্যে দিনৰ ভাগত গাঁৱৰ নামঘৰসমূহ চাফ চিকুণ কৰি আটক ধুনীয়াকৈ সজাই পৰাই সন্ধিয়া চৌপাশে চাকি বন্তি জ্বলাই এক বিনন্তীয়া পৰিৱেশ গঢ়ি তোলা হয় আৰু তাৰ পাছতে নাম প্ৰসংগ কৰি গাঁৱৰ ৰাইজে লক্ষ্মী সবাহ পাতে। বিশেষকৈ তিৰলীয়া দেওঘৰীয়া চুঙি আৰু ভাজনি গাঁৱৰ লগতে অন্যান্য গাঁৱৰ নামঘৰসমূহত নাম প্ৰসংগ কৰি মাহ প্ৰসাদ বিতৰণ কৰা হয়। ইয়াৰ লগত সংগতি ৰাখি গোপিনীসকলে পৰম্পৰাগতভাৱে লক্ষ্মী বন্দনাৰে ওচৰৰ জান জুৰি পানীৰ পৰা লক্ষ্মী তোলা কাৰ্য সম্পন্ন কৰে। ইয়াৰোপৰি সৰুভৈপুৰীয়া দেওঘৰীয়া আৰু ভাজনি গাঁৱৰ লগতে অন্যান্য বহু ঠাইত লক্ষ্মী দেৱীৰ প্ৰতিমা স্থাপন কৰি পূজা অৰ্চনা কৰা পৰিলক্ষিত হয়। অৱশ্যে সন্ধিয়া অহা এজাক পাতলীয়াৰ পৰা মজলীয়া বৰষুণৰ ফলত ভক্তপ্ৰাণ ৰাইজ কিছু পৰিমাণে অসুবিধাৰ সন্মুখীন হোৱা পৰিলক্ষিত হয়। ৰূপম গগৈ আৰু নৱকুমাৰ গগৈ ৰিপৰ্ট, টেঙাখাত লাইভ।